মই আজি মাটিৰ কলহ এটালৈ মন কৰি অনুভৱ কৰিলোঁ যে কলহটো সদায় ঠাণ্ডা, নিমজ আৰু শান্ত হৈয়ে থাকে। মই ক'ব নোৱাৰাকেই প্ৰশ্ন কৰি পেলালোঁ। সুধিলোঁ, তুমি সদায় কিয় ইমান শান্ত আৰু ঠাণ্ডা? কলহটোৱে মিচিকিয়াই উত্তৰ দিলে, ভূত, ভৱিষ্যত আৰু বৰ্তমান, এই তিনিওটি কালতে মই মাটিৰেই গঢ়া। মাটিতেই আৰম্ভণি আৰু মাটিতেই শেষ মোৰ। কিহৰ বাবে মই গৰম আৰু অহংকাৰী হওঁ? মই সকলো বুজিলোঁ। কলহটোৰ উত্তৰত মাথো মিচিকিয়ালোঁ। ৰাতিপুৱাৰ চাহকাপৰ সৈতে মই চন্দ্ৰালীয়ে আপোনাসকলক সুপ্ৰভাত জনাই আজিৰ দিনটোৰ বিশেষত্বলৈ আন্তৰিক স্বাগতম জনাইছোঁ। আজি আহাৰ মাহৰ 15 তাৰিখ হোৱাৰ লগতে জুন মাহৰ 30 তাৰিখ। আজিৰ দিনটোৰ বিশেষতত আমি আলোচনা কৰি দুটা গুৰুত্বপূৰ্ণ বিষয়। মাত্ৰ 28 বছৰ জীৱনকাল অতিবাহিত কৰি অসমীয়া সাহিত্য জগতলৈ দি থৈ যোৱা বৰঙণি আৰু কালান্তৰৰ কবি খ্যাতীয় সেই ব্যক্তিগৰাকীৰ জীৱনৰ কিছু কথা, লগতে 999 ইমাৰ্জেঞ্চি কলৰ বিষয়ে। আৰু এই গুৰুত্বপূৰ্ণ বিষয়টাৰ বিষয়ে যাতে অকণো কথা আপোনালোকৰ ৰৈ নাযায়, তাৰ বাবে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে মোৰ নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। আজিৰ দিনটো বিশেষ হোৱাৰ এক বিশেষ কাৰণ, আজি এগৰাকী অসমীয়া কবি তথা সাহিত্যিকৰ জন্মদিন, যিজন ব্যক্তিয়ে বিৱৰ্তনৰ পথেৰে অসমীয়া কবিতাৰ প্ৰতিভাশীল ধাৰা বোৱাব বিচাৰিছিল বাবে এইজনা কবিক কালান্তৰ কবি বুলি কোৱা হয়। ছাত্ৰাৱস্থাৰ পৰাই এইগৰাকী ব্যক্তিয়ে গতানুগতিতাক আঁতৰাই থৈ নতুন বিষয়বস্তুৰে লিখা কবিতাবোৰ অসমীয়া সাহিত্য জগতত এক আলোড়নৰ সৃষ্টি কৰিছিল। হয়, আজি কালান্তৰ কবি অমূল্য বৰুৱাৰ জন্মদিন। তেখেতৰ জন্ম 1922 চনৰ আজিৰ এই বিশেষ দিনটোতে, অৰ্থাৎ 30 জুন তাৰিখে যোৰহাটৰ এক মধ্যবিত্ত পৰিয়ালত হৈছিল। প্ৰথমতে তেখেতে যোৰহাটৰ প্ৰাৰম্ভিক শিক্ষা লয়, কিন্তু পিছত কটন কলেজত বিজ্ঞান পঢ়াৰ মানসেৰে নামভৰ্তি কৰিলেও আৰ্থিক কিছুমান অসুবিধাৰ বাবে উভতি আহি জগন্নাথ বৰুৱা মহাবিদ্যালয়ত নামভৰ্তি কৰে। সময়ছোৱাত অসমীয়াৰ মাজত জাতীয়তাবাদে গা কৰি উঠিছিল আৰু স্বাধীনতা বিপাশু হৈ পৰিছিল সমাজখন। ইংৰাজীত MA আৰু আইন পঢ়িবলৈ কলিকতালৈ ঢাপলি মেলে অমূল্য কুমাৰ বৰুৱাই। তাতেই তেওঁ ভালেমান বঙালী শিল্পী সাহিত্যিকৰ সংস্পৰ্শলৈ আহিছিল। এখেতসকলৰ অনুপ্ৰেৰণাত 1939 চনত অমূল্য বৰুৱাই আবাহন আলোচনীত, যিখন আছিল সেই সময়ৰ প্ৰখ্যাত আলোচনী, কবিতা লিখিবলৈ প্ৰেৰণা পাইছিল। পিছত তেওঁ সম্পাদক হৈ ৰদালি সভা আলোচনীখনত যোগসূত্ৰ নামৰ এটা বিপ্লৱী কবিতা লিখিছিল। পিছত তেওঁ মকেৰী অৱ চিভিলাইজেশ্যন নামৰ বিপ্লৱী ভাৱৰ কবিতা এটি লিখে আৰু এই কবিতাটোৱে পিছত ত্ৰিবেণী নামৰ ইংৰাজী আলোচনীখনত প্ৰকাশিত হয়। বিংশ শতিকাৰ মধ্যভাগৰ যিখিনি সময়, সেই সময়খিনি আছিল ৰোমান্টিক কবিতাৰ সময়। আৰু সেই কালতে আন আন কবিৰ দৰে ৰোমান্টিক কবিতাৰেই লেখক জীৱনৰ সূত্ৰপাত মিলিছিল। পিছলৈ দ্বিতীয় মহাসমৰৰ বিভাষিকা ভাৰতৰ স্বাধীনতা আন্দোলনৰ ব্যাপকতাৰ প্ৰভাৱে তেওঁক বাস্তৱমুখী কৰি প্ৰতিভাবাদী কবিতা ৰচনাত তেখেতৰ মনটোক বাধ্য কৰাইছিল। তেখেতৰ কবিতাবোৰত সৰ্বহাৰাৰ দুখ আৰু মানৱ জীৱনৰ ছবি প্ৰতিফলিত হোৱা কবিতা যেনে কুকুৰ, বেশ্যা, বিপ্লৱী, আন্ধাৰৰ হাহাকাৰ, মুক্তিগান, ভাৰতীয় মুক্তিস্বপ্ন ইত্যাদি তেখেতৰ প্ৰতিভাৰ স্বাক্ষৰ স্বৰূপ। তেখেতৰ একমাত্ৰ কবিতা পুথি আছিল অচিনা। 1946 পৰা 1947 চনতো সমগ্ৰ ভাৰতীয়ৰ এক পৰিৱৰ্তনশীল সময়, ইংৰাজৰ বিৰুদ্ধে সংগ্ৰাম, সাম্প্ৰদায়িক সংঘৰ্ষৰ সময়। এই সংঘৰ্ষই যেন তেওঁৰ জীৱনৰ কাল হ'ল। মাত্ৰ 28 বছৰ বয়সতে বৰুৱাই কলিকতাৰ ছাত্ৰাবাসত থকা সময়ত মৃত্যুক আঁকোৱালি ল'বলগীয়া হয়। হৰণেহে জানে মৰণৰ ঠাই। সেইদিনা ছাত্ৰাবাসত থকা ছাত্ৰসকলক অসমলৈ অহাৰ
বাবে ৰেলত উঠাই লৈ আহিবলৈ পুলিচে ভেন পঠাইছিল আৰু অমূল্য বৰুৱাইও সেই ভেনত উঠিছিলেই। কিন্তু তেওঁৰ মনত পৰিল যে তেওঁ অনুবাদ কৰিবলৈ আৰম্ভ কৰা জৱাহৰলাল নেহৰুৰ গ্লিম্পছেছ অফ দ্য ৱৰ্ল্ড হিষ্ট্ৰী কিতাপখন আৰু তেওঁ অনুবাদ কৰা অংশৰ পাণ্ডুলিপিখিনি অনাই হোৱা নাই। সেয়ে তেওঁ ছাত্ৰাবাসলৈ আকৌ উভতি গ'ল। কিন্তু তেতিয়ালৈকে দুষ্কৃতিকাৰীয়ে তেওঁলোকৰ মেজ গোটেইখন আগুৰি ধৰিছিল আৰু তাতেই অমূল্য বৰুৱাৰ মৃত্যু হয়। তেখেতৰ শৰীৰৰ মৃত্যু হয় যদিও তেখেতৰ ৰচনাৰাজিৰ কিন্তু সদায় অসমীয়া সমাজত অমৰ হৈ থাকিব। আজিৰ দিনটো বিশেষ হোৱাৰ অন্য কাৰণটো হ'ল আজি 999 ইমাৰ্জেঞ্চি কলৰ প্ৰতিষ্ঠা দিৱস। 1935 চনত লণ্ডনত একেলগে 5 গৰাকী মহিলাক আকস্মিকভাৱে হত্যা কৰা হৈছিল আৰু যাৰ ফলত এক ভয়ানক পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু এনে ঘটনাৰ পৰাই সজাগ আৰু সচেতন হোৱাৰ ফলতে ঠিক 2 বছৰ পিছত 1937 চনৰ আজিৰ দিনটোত অৰ্থাৎ 30 জুন তাৰিখে ইমাৰ্জেঞ্চি কলৰ আৰম্ভণি কৰা হ'ল। 999ৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল। এইটোৱেই আছিল পৃথিৱীৰ প্ৰথমটো ইমাৰ্জেঞ্চি নম্বৰ। গতিকে আজিৰ দিনটো বিশেষ হোৱাৰ আমি 2টা বিশেষ কাৰণে আলোচনা কৰিলোঁ। গতিকে ভিডিঅ'টো চাই কেনে পালে জনাবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আজিৰ দিনটো আপোনাৰ বহুত ভাল হওক তাৰেই কামনাৰে মই চন্দ্ৰালীয়ে বিদায় লৈছোঁ। হেভ এ নাইচ ডে।